আয়ুস্মান কাৰ্ড কেনেকৈ আবেদন কৰিব পাৰিব আবেদন কৰাৰ আগত কিছু কথা জানি লওঁ আহক আপোনাৰ নাম যদি সামাজিক আৰ্থিক জাতি জনগণনা দুহেজাৰ এঘাৰত নাম ভৰোৱাত থাকিব লাগিব তেতিয়া আপুনি কে ৱাই চি কৰি কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আৰু যিকোনো হস্পিটেলত ব্যৱহাৰ কৰিব পাৰিব প্ৰথমে আপোনাৰ নামটো চেক কৰি ল'ব লাগিব তাৰ কাৰণে আপুনি এইটো ৱেবচাইটৰ এইটো পেজলৈ আহিব লাগিব আৰু ইয়াত আপুনি আই এম ইলিজিবলত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো বঢ়াই দিব আৰু কেপচাৰ ক'ডটো বঢ়াই দিব বঢ়াই দিয়াৰ পিছত আপুনি জেনেৰেট অ' টি পিত ক্লিক কৰি দিব জেনেৰেট অ' টি পিত ক্লিক কৰাৰ পিছত আপোনালৈ এটা অ' টি পি আহিব আৰু সেই অ' টি পিটো আপুনি ইয়াত বঢ়াই দিব বঢ়াই দিয়াৰ পিছত আপুনি তলৰে বক্সটোত ক্লিক কৰি দিব তাৰপিছত আপুনি ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত আপুনি এইটো পেজত দেখিবলৈ পাইছে এইটো পেজত আপুনি আপোনাৰ ষ্টেটখন চিলেক্ট কৰি ল'ব লাগিব ইয়াৰ পিছত আপুনি নেক্সট ষ্টেপত নেক্সট ষ্টেপত দেখিবলৈ পাইছে আপুনি কি প্ৰক্ৰিয়াৰে আপুনি আপোনাৰ ষ্টেটাছখিনি চেক কৰিব পাৰিব আপুনি নাম দিও চেক কৰি ল'ব পাৰিব নাম দি চেক কৰিবলৈ হ'লে আপুনি তলৰ তথ্যখিনি ফিল আপ কৰিব লাগিব মই মোবাইল নম্বৰ দি চেক কৰি দেখুৱাই আছোঁ সেইকাৰণে মই মোবাইল নম্বৰ চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপুনি মোবাইল নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত চাৰ্চত ক্লিক কৰি দিব চাৰ্চত ক্লিক কৰাৰ পিছত আপুনি কাষত আপুনি দেখিবলৈ পাইছে চাৰ্চ ৰিজাল্ট তাতেই আপোনাৰ যিখিনি তথ্য আছিলে ঘৰৰ যি যিখিনি কাৰ্ড আছিলে আপোনাৰ এইটো মোবাইল নম্বৰত ৰেজিষ্টাৰ সেইখিনি গোটেইখিনি আপুনি ইয়াত শ্ব' কৰিব বৰ্তমান শ্ব' কৰা নাই কিয় কাৰণ এইটো মোবাইল নম্বৰত কোনো আয়ুস্মান কাৰ্ড এপ্লাই কৰা নাই ইয়াৰ পিছত আপুনি ৰেচন কাৰ্ড দিও ইয়াত চেক কৰি ল'ব পাৰিব তাৰ কাৰণে আপুনি ৰেচন কাৰ্ড নম্বৰটো বঢ়াই দিব আৰু চাৰ্চ য'ত ক্লিক কৰি দিব তাৰপিছত আপুনি দেখিবলৈ পাব যে আপোনাৰ ৰেচন কাৰ্ডৰ থ্ৰুৱেদি আপোনাৰ নাম ৰেজিষ্টাৰ কৰা আছে নেকি ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে চাৰ্চ অপশ্যন ইয়াত দেখ দেখুৱাইছে যে এইখন ৰেচন কাৰ্ড নম্বৰতো কোনো আয়ুস্মান কাৰ্ড বনোৱা নাই আৰু যদি আপুনি আয়ুস্মান কাৰ্ড বেলেগ এটা ৱেবছাইটত চেক কৰিব বিচাৰিছে তেতিয়াহ'লে এইটো ৱেবছাইটলৈ আহিব ইয়াত অহাৰ লগে লগে আপুনি ৰেজিষ্টাৰ্ড ক্লিক কৰি দিব ৰেজিষ্টাৰ্ড ক্লিক কৰাৰ পিছত আপুনি ইয়াত আপোনাৰ মোবাইল নম্বৰ বঢ়াই দিব এইটো ৱেবছাইটত আপুনি যদি আপোনাৰ আয়ুষ্মান কাৰ্ড আছে তেতিয়াহ'লে আপুনি সদস্যৰ নামো ভৰ্তি কৰিব পাৰিব কে ৱাই চি কৰি মই এতিয়া মোবাইল নম্বৰটো বঢ়াই দিছোঁ ইয়াৰপিছত আপুনি আধাৰ নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে ইয়াত আপুনি টিকমাক দি দিব তাৰপিছত আপোনালৈ এটা অ' টি পি যাব আপুনি যিটো মোবাইল নম্বৰ দিছিলে সেই অ' টি পিটো আপুনি ইয়াত বঢ়াই দিব অ' টি পিটো বঢ়াই দিয়াৰ পিছত আপুনি ভেলিডেটত ক্লিক কৰি দিব অকণমান টাইম ল'ডিং হ'বলৈ দিয়ক ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে যে ই কে ৱাই চি হেজ বিন ছাকচেছফুলি মানে ইকুৱাই চি কমপ্লিট হৈ গৈছে মোৰ ইয়াৰ পিছত আপুনি অট'মেটিক ৰিফ্ৰেছ কৰি কৰিছে ইয়াৰ পিছত আপুনি এইটো পে'জ দেখিবলৈ পাইছে ইয়াত আপোনাৰ আধাৰ নম্বৰ মোবাইল নম্বৰ চব কিছু আহিছে আৰু আধাৰ কাৰ্ডত যিখিনি তথ্য আছিলে গোটেইখিনি আপোনাৰ ইয়াত অট'মেটিক ছাবমিট হৈ গৈছে আপুনি অকণ তললৈ কৰিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ এড্ৰেছখিনি আহিছে ফমেইল আইটো আপুনি বঢ়াই দিব আপোনাৰ ইয়াৰ পিছত আপুনি ফটো দেখিবলৈ পাইছে আৰু ইয়াত দেখিবলৈ পাইছে পাৰ্চনেল ডিটেইলছ আজ পাৰ আধাৰ ইয়াৰ পিছত আপুনি এই বক্সটোত ক্লিক কৰি দিব তেতিয়া আপোনাৰ গোটেইখিনি তথ্য একেই আহি যাব ইয়াৰ পিছত আপুনি এপ্লিকেশ্যন টাইপ চিলেক্ট কৰিব বি আই এছ টু পইণ্ট জিৰ' ইয়াৰ পিছত অকণমান টাইম লুডিং হ'ব লুডিং হোৱাৰ পিছত আপুনি ৰুল চিলেক্ট কৰিব চি এছ চি নকৰিব আপুনি তলত আপুনি চেল্ফ ইউজাৰ কৰিব মই চেল্ফ ইউজাৰ দিছোঁ ক্ৰিয়েটত ক্লিক কৰি দিব ইয়াৰ পিছত লুডিং হ'ব অকণমান টাইম ন' থেংকচ কৰিব ইয়াৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে এইটো পেজত দেখিছে আপোনাৰ সম্পূৰ্ণ ছাকচেছফুলি হৈ গৈছে আপোনাৰ ইউ এ এ নম্বৰ ইউ এ এম নম্বৰ সেই নম্বৰটো আপুনি ছেভ কৰি ল'ব আৰু অ'কেত ক্লিক কৰি দিব অ'কেত ক্লিক কৰাৰ পিছত আপুনি আকৌ হোম পেজলৈ আহিব লাগিব হোম পেজলৈ অহাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে ডি ইউ কে ৱাই চি তাত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ মোবাইল নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপুনি চাইন ইনত ক্লিক কৰি দিব ছাইন ইনত ক্লিক কৰাৰ পিছত আপোনাৰ লোডিং হৈছে অকণমান টাইম ইয়াৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে ইয়াত আপোনাৰ অ' টি পি ভেৰিফিকেশ্যন কৰিব লাগিব তাৰ বাবে ভেৰিফাইড ক্লিক কৰি দিব ভেৰিফাইড ক্লিক কৰাৰ পিছত আপোনাৰ আপোনাৰ মোবাইল নম্বৰলৈ আকৌ এটা অ' টি পি যাব সেই অ' টি পিটো আপুনি ইয়াত বঢ়াই দিব ইয়াৰ পিছত আপুনি ভেল ডেটত ক্লিক কৰি দিব ইয়াৰ পিছত আপোনাৰ অ' টি পি ভেৰিফাই ছাকচেছফুল অ'কেত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি নতুন পেজটো দেখিবলৈ পাব ইয়াত অকণমান টাইম লোডিং হৈ আছে ইয়াৰ পিছত আপুনি এইটো পেজ দেখিবলৈ পাইছে বি আই এছৰ অফিচিয়েল পেজ আপুনি যদি টাউনৰ তেতিয়াহ'লে উৰ্বান দিব আপুনি যদি গাঁৱৰ ৰুৰেল দিব মই ৰুৰেলত ক্লিক কৰিছোঁ ইয়াৰ পিছত আপুনি ষ্টেট চিলেক্ট কৰি ল'ব ষ্টেটখন চিলেক্ট কৰি লৈছোঁ ইয়াৰপিছত ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি ব্লক চিলেক্ট কৰিব ইয়াৰ পিছত আপুনি আপোনাৰ ভিলেজখন গাঁওখন চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে এ পি আই গে টে নট ৰেচপঞ্চ মানে আমাৰ অসমত এতিয়ালৈকে আয়ুষ্মান কাৰ্ড বনাব পৰা নাযায় বা আৰম্ভ হোৱা নাই আৰম্ভ হৈছে যদিও মানে সম্পূৰ্ণ কামখিনি কৰিব পৰা নাই আপুনি এতিয়া উত্তৰ প্ৰদেশত দেখিবলৈ পাইছে চাওক মই উত্তৰ প্ৰদেশ চিলেক্ট কৰিছোঁ উত্তৰ প্ৰদেশত সকলোখিনি তথ্য আহি যাব যদিহে আপোনাৰ তথ্যখিনি আহে তেতিয়াহ'লে আপুনি তাতে ক্লিক কৰি আপোনাৰ ঘৰৰ সদস্যৰ নামো ভৰাব পাৰিব আপুনি কে ৱাই চিও কৰি ল'ব পাৰিব ইয়াত দেখিবলৈ পাইছে এখন বেলেগ বেলেগ জেগাৰ ইয়াত আপোনাৰ সকলোখিনি নাম আহিছে এনেকৈ আহিব যেতিয়া নেকি কামখিনি সম্পূৰ্ণ হ'ব অসমৰ ইয়াত দেখিবলৈ পাইছে আপুনি সকলোখিনি যিখিনি নাম আপুনি বাছি ল'ব বাছনি কৰি লোৱাৰ পিছত আপুনি এক্সেল পি ডি এ সকলোতে আপুনি চাব পাৰিব আপুনি ইয়াত চাৰ্চ কৰি দিব আপোনাৰ নামটো যদিহে আপোনাৰ নাম আছে আয়ুস্মান কাৰ্ডৰ লিষ্টত তেতিয়াই আপোনাৰ নামটো আপুনি সোনকালেই দেখিবলৈ পাব ইয়াৰ পিছত আপুনি ইয়াৰ পিছত আপুনি ভিউত ক্লিক কৰি দিব ভিউত ক্লিক কৰি দিয়াৰ পিছত আপুনি এখন ডাচবোৰ্ড দেখিবলৈ পাইছে ইয়াত আপুনি কে ৱাই চি কৰিব লাগিব যদিহে আপোনাৰ কে ৱাই চি কৰি থোৱা নাই আয়ুস্মান কাৰ্ড আগতে বনাই থোৱা আছে তথাপিও আপুনি কে ৱাই চিটো কৰি ল'ব পাৰিব ইয়াৰ পিছত আপোনাৰ ডিটেইলছখিনি এনেকেই দেখিবলৈ পাব আপোনাৰ ঘৰৰ যিখিনি সদস্যৰ নাম আছে যদিটো আছেই যদি নাই আপুনি ইয়াৰ পৰাই নাম ভৰাব পাৰিব ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি আধাৰ কাৰ্ডৰ ডিটেইলছত যিখিনি নাম আছে সেইখিনিকে আপুনি ভৰাই দিব ইয়াত গাৰ্জেণ্টৰ নামটো ভৰাই দিব ইয়াৰ পিছত আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি ডেট অফ বাৰ্থ চিলেক্ট কৰিব ইয়াৰ পিছত মোবাইল নম্বৰ চিলেক্ট কৰিব পিনক'ডটো অট'মেটিকে আহি গৈছে ইয়াৰ পিছত আপুনি আপোনাৰ কে ৱাই চি কোন কি থ্ৰেদি কৰিব অ' টি পি থ্ৰেদি কৰিব ফিংগাৰপ্ৰিণ্ট দি কৰিব আপুনি অ' টি পি চিলেক্ট কৰি ল'ব এনেকৈ আপুনি আপোনাৰ আয়ুস্মান কাৰ্ডখন আপুনি ৰেজিষ্টাৰ কৰি ল'ব পাৰিব বৰ্তমানলৈকে আমাৰ অসমৰ নগাঁও ডিষ্ট্ৰিকতটো অহা নাই যদি বেলেগ ডিষ্ট্ৰিকত আহিছে তেতিয়াহ'লে গম নাপাওঁ আৰু যদি আপুনি ডাউনলোড কৰিব বিচাৰিছে তে এইটো ষ্টেপতেই ডাউনলোড কৰি ল'ব পাৰিব কাৰণ বেলেগ জেগাৰো আৰু আমাৰ এই জেগাৰ বৰ্তমান একেই হ'বলৈ হ'বগৈ বেলেগ জেগা আৰু আমাৰ নগাঁও ডিষ্ট্ৰিকৰ পিছলৈ যদি অপশ্যনবিলাক আহে তে চেইম একেই প্ৰচেছ আপোনালোকে কৰিবলৈ পাব আৰু একেটা ৱেবছাইটতে আপুনি আপোনাৰ কামখিনি কৰিবলৈ পাব আপোনালোকে যদি চি এছ চি চেণ্টাৰৰ যোগেদি আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে মই চি এছ চি প'ৰ্টেলটো খুলি আপোনালোকক দেখুৱাই দিছোঁ মই ডিজিটেল চেৱা প'ৰ্টেললৈ আহিছোঁ লগ ইনত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত ইয়াত আই ডি পাছৱৰ্ডটো মই বঢ়াই দিছোঁ আইডিটো বঢ়াই দিছোঁ ইয়াৰ পিছত পাছৱৰ্ডটো বঢ়াই দিছোঁ তাৰপিছত কাষত দেখিবলৈ পোৱা কেপচাৰ ক'ডটো বঢ়াই দিছোঁ ইয়াৰ পিছত ছাইন ইনত ক্লিক কৰি দিম ছাইন ইনত ক্লিক কৰাৰ পিছত আপুনি এ চি ডাছবৰ্ডটো দেখিবলৈ পাব ইয়াত চি এ চি চেণ্টাৰৰ জৰিয়তেও বহুতখিনি ছাৰ্ভিচ কৰিব পৰা যায় ইয়াত কি কি ছাৰ্ভিচ কৰিব পৰা যায় মই ইয়াৰ পিছৰ ভিডিঅ'খিনিত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান মই আয়ুষ্মান কাৰ্ডৰ বিষয়ে আপোনাক দেখুৱাই আছোঁ ইয়াত মই ছাৰ্চ কৰি দিছোঁ আয়ুস্মান কাৰ্ড ইয়াৰ পিছত আপুনি তলত দেখিবলৈ পাইছে আৰু ছাবমিট কৰি দিছোঁ ছাবমিট কৰাৰ পিছত আপুনি অকণমান টাইম ৰখিব এইটো পেজ দেখিবলৈ পাইছে ইয়াত ডাইৰেক্ট লগ আউট হৈ আহিছে ইয়াৰ ওপৰত লিখা আছে ষ্টেট আছাম নৰ্থ ইয়েট কনফিগাৰ আমাৰ অসমত এতিয়ালৈকে আবেদন কৰিব পৰা অৱস্থাত নাই যদিহে আবেদন কৰিবলৈ আহে তেনেহ'লে মই এনেকৈ ভিডিঅ'ত এটা বনাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপুনি এতিয়া এই নিউজ পেপাৰৰ কাটিংটো চাই লওক দুশ পঞ্চাছৰ পৰা তিনিশ টকাৰ ভিতৰত যদি আপুনি বছৰি প্ৰিমিয়ামটো দিয়ে তেতিয়াহ'লে আপুনি পাঁচ লাখ টকাৰ বেমাৰ গভমেণ্ট হস্পিটালেই হওক বা প্ৰাইভেট হস্পিতেলেই হওক আপুনি আপোনাৰ ট্ৰিটমেণ্টখিনি কৰিব পাৰিব ধন্যবাদ